নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম, আৰু আজিৰ আমাৰ ভিডিঅ'টো হৈছে ক্ৰিকেটৰ এগাল খবৰ এটা ভিডিঅ'ত। এইটো ছেগমেণ্ট বহুতো আমাৰ দৰ্শকে ভাল পায়, এইটো ছেগমেণ্টত ভিডিঅ' দিবলৈ কৈ আহিছিলে, কিন্তু বিভিন্ন ধৰণৰ ছিৰিজ আৰু বিভিন্ন ধৰণৰ এনেকুৱা বিশ্বকাপৰ মেচ এনেকুৱা ধৰণৰ কথাবিলাক দি থকাৰ বাবে ক্ৰিকেটৰ এসোপা খবৰ এটা ভিডিঅ'ত আমি দিয়া নাছিলোঁ। আৰু আজি বহুত দিনৰ মূৰত ক্ৰিকেটৰ এসোপা খবৰ আজি এটা ভিডিঅ'ত দিবলৈ ওলাইছোঁ। আৰু প্ৰথম খবৰটো ওলাই আহিছে শ্ৰেয়স আয়ৰৰ ক্ষেত্ৰত। শ্ৰেয়স আয়ৰৰ ক্ষেত্ৰত মন্তব্য কৰিছে বি চি চি আইৰ অধ্যক্ষ সৌৰভ গাংগুলীয়ে। সৌৰভ গাংগুলীয়ে কৈছে যে শ্ৰেয়স আয়ৰৰ আচল পৰীক্ষা, অগ্নি পৰীক্ষা ছাউথ আফ্ৰিকাৰ লগত টেষ্ট ছিৰিজতহে হ'ব। গতিকে এইটো এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। ভাৰতত যিমানেই ভাল নেখেলক, ছাউথ আফ্ৰিকাত কেনেকুৱা ভাল প্ৰদৰ্শন কৰে সেইটো চাবলগীয়া হ'ব, ছাউথ আফ্ৰিকাত কি কৰে সেইটো চাবলগীয়া হ'ব বুলি গাংগুলীয়ে মন্তব্য প্ৰকাশ কৰিছে। ভাৰতৰ যিটো আণ্ডাৰ 19 টীম, সেই আণ্ডাৰ 19 টীমটোক ৰোহিত শৰ্মাই বিভিন্ন ধৰণৰ জ্ঞান দি থকা দেখিবলৈ পোৱা যায়, ফটো দেখিবলৈ পোৱা যায় ছ'চিয়েল মিডিয়াত। যিহেতু আণ্ডাৰ 19 এছিয়া কাপ আহি আছে আৰু লগতে আণ্ডাৰ 19 বিশ্বকাপ আহি আছে জানুৱাৰী মাহত, গতিকে ৰোহিত শৰ্মাই আণ্ডাৰ 19 টীমটোক বিভিন্ন ধৰণৰ কথা শিকোৱা দেখা যায়, এটা ক্লাছ লোৱা দেখা যায়। ইয়াৰ পাছৰ খবৰটো ওলাই আহিছে এছ এছ ছিৰিজৰ ক্ষেত্ৰত। অষ্ট্ৰেলিয়া আৰু ইংলেণ্ডৰ মাজত এছ এছ ছিৰিজ অনুষ্ঠিত হৈ আছে 2021 চনৰ, আপোনালোকে জানে। আৰু এই ছিৰিজটোত যিখন ইয়াৰ আগৰখন টেষ্ট মেচ আছিলে, সেই আগৰ টেষ্ট মেচখনত শ্ল' অভাৰ ৰেটৰ বাবে ইংলেণ্ড টীমটোৰ 8 পইণ্ট কটা গৈছে। ডব্লিউ টি চি যিখন পইণ্টছ টেবুল আছে, সেই ডব্লিউ টি চি পইণ্টছ টেবুলখনত 8 পইণ্ট কাটি দিয়াৰ পাছত ইংলেণ্ডৰ কেনেকুৱা পৰিস্থিতি হৈ আছে আপোনালোকে চাওক। 8 পইণ্ট লগৰ লগত কাটি দিলে শ্ল' অভাৰ ৰেটৰ কাৰণে, আৰু সেইবাবে এনেকুৱা ধৰণৰ বৰ্তমান সময়ত দেখা গৈছে যিখন ডব্লিউ টি চিৰ পইণ্টছ টেবল। ইয়াৰ পাছৰ খবৰটো এছ এজৰ ক্ষেত্ৰতে। এছ এজত হৈ থকা শেহতীয়া মেটছখনত বিজুলী পৰা দেখা যায়, ওপৰৰ পৰা বিজুলী সৰি পৰা দেখা যায়, আৰু সেই বিজুলী সৰি পৰা দৃশ্য কেমেৰাত বন্দী হয়, কেমেৰাত দেখা গ'ল। আৰু আপোনালোকে চাওক, এয়াই হৈছে সেই কেমেৰাত বন্দী হোৱা দৃশ্য, যিটো বিজুলী সৰি পৰিছিলে আকাশৰ ওপৰৰ পৰা, সেয়া কেমেৰাত বন্দী হৈছে। আৰু ৰুতুৰাজ গাইকৱাডে ঘৰুৱা যিটো বিজয় হাজাৰে ট্ৰফি হৈ আছে, বিজয় হাজাৰে ট্ৰফিত যথেষ্ট ভাল প্ৰদৰ্শন কৰি থকা দেখা গৈছে। 17 ৰাণ বৰ্তমান সময়লৈকে কৰিছে, আৰু এইটো 13 বছৰৰ আগত বিৰাট কোহলিৰ যিটো ৰেকৰ্ড আছিলে, আৰু সেই ৰেকৰ্ডটো বৰ্তমান সময়ত ভংগ কৰাৰ দিশত গৈ আছে ৰুতুৰাজ গাইকৱাডে ঘৰুৱা যিটো বিজয় হাজাৰে ট্ৰফি আছে তাত। আৰু নেক্সট খবৰটো হৈছে মহিলাৰ এদিনীয়া বিশ্বকাপৰ ক্ষেত্ৰত। আপোনালোকে জানে যে মহিলাৰ এদিনীয়া বিশ্বকাপ আহি আছে নতুন বছৰত, আৰু মহিলাৰ এদিনীয়া বিশ্বকাপত 6 মাৰ্চৰ দিনা ভাৰত আৰু পাকিস্তানৰ মহিলা দল দুটাৰ মাজত এখন যথেষ্ট সুন্দৰ মেটছ অনুষ্ঠিত হ'বলৈ গৈ আছে। আৰু ইয়াৰ ওপৰত পাছলৈ ভিডিঅ' দিম, বিশ্বকাপৰ সময়ত মহিলা বিশ্বকাপৰ সময়ত কেনেকুৱা প্ৰদৰ্শন কৰে, কি কৰে, সেইসমূহৰ ওপৰত আমি পাছত দিম। আৰু যিসমূহ ইয়াৰ শ্বেডিউল আছে, ইণ্ডিয়াৰ কেতিয়া খেল আছে, সেইখিনি আমি বিশ্বকাপৰ সময়ত আলোচনা কৰিম। আৰু নেক্সট খবৰটো পাকিস্তান আৰু ৱেষ্ট ইণ্ডিজৰ ক্ষেত্ৰত। পাকিস্তানে ৱেষ্ট ইণ্ডিজক 3-0 হৰুৱালে T20 ছিৰিজত, আৰু যিটো এদিনীয়া ছিৰিজ আছিলে দুয়োটা টীমৰ মাজত, সেই এদিনীয়া ছিৰিজটো বৰ্তমান সময়ত স্থগিত ৰখা হৈছে অনিৰ্দিষ্ট কাললৈকে, যিহেতু কৰোনাৰ সংক্ৰমণ বৃদ্ধি পাইছে, সেইবাবে এই ছিৰিজটো বৰ্তমান সময়ত ৰখাই দিয়া হৈছে, স্থগিত কৰা হৈছে। ৱেষ্ট ইণ্ডিজৰ বহুকেইজন প্লেয়াৰ আৰু বহুকেইজন ছাপৰ্ট ষ্টাফ কৰোনা সংক্ৰমিত হৈছে সেইবাবে। আৰু নেক্সট খবৰটো হৈছে পাকিস্তানৰ ৰিজৱানৰ ক্ষেত্ৰত। পাকিস্তানৰ ৰিজৱানে এটা বছৰত অৰ্থাৎ 2021 চনত T20ৰ ক্ষেত্ৰত সকলোবিলাক T20 মিলাই 2000 ৰাণ কৰা দেখা যায়, আৰু 2000 ৰাণ কৰা T20ত এটা বছৰত 2000 ৰাণ কৰা ৰিজৱান প্ৰথমজন খেলুৱৈ। ইয়াৰ পাছৰ খবৰটো ওলাই আহিছে IPLৰ ক্ষেত্ৰত। IPLৰ যিটো নতুন টীম লক্ষ্ণৌ ফ্ৰেঞ্চাইজ টীম, সেই লক্ষ্ণৌ ফ্ৰেঞ্চাইজ টীমটোৱে নিজৰ নতুন প্ৰশিক্ষক এণ্ডি ফ্লাৱাৰক নিযুক্তি দিছে। এণ্ডি ফ্লাৱাৰ হ'ব লক্ষ্ণৌ টীমটোৰ প্ৰশিক্ষক। গতিকে আজিৰ গোটেই খবৰখিনি আছিলে এইখিনিয়ে ক্ৰিকেট জগতত বৰ্তমান সময়ত সংঘটিত হৈ থকা খবৰ কিছুমান আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ, খবৰৰ সমাহাৰ যিটোক আমি কওঁ এগাল খবৰ বুলি। আৰু আজিৰ এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। যদিহে ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। ঘণ্টাটো দবাই থ'লে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ লগত আপোনালোকে আপডেটেড হৈ থাকিব পাৰিব। তেতিয়ালৈকে মই দিম্পুৱে বিদায় মাগিছোঁ। ধন্যবাদ।